আমাৰ যি বিদ্যুৎ পৰিবাহী যিটো ট্ৰেঞ্চফৰ্মাৰ আমাৰ প্ৰায় তিনিখন দুখন গাঁৱৰ সংযোজী সংগ সংযোগী যি ট্ৰেঞ্চফৰ্মাৰ আছিলে সেই ট্ৰেছফৰ্মাৰটোৱে উঠাই লৈ গুচি গ'ল যি দুৰ্বৃত্তই এনে এনেধৰণৰ কাম কৰিছে তেওঁলোকক যাতে আমাৰ প্ৰশাসনে তেওঁলোকক অতি সোনকালে কৰায়ত্ব কৰি উচিত শাস্তি প্ৰদান কৰে তাকে আমি আশা ৰাখিছোঁ আমাৰ টিংখাং এ জিঅকো আমি তেওঁলোকক জনাব বিচাৰিছোঁ যে তেওঁলোকেও যাতে আমাৰ এই যি আমাৰ যি আমাৰ গাঁৱৰ যি বিদ্যুৎ পৰিবাহী যিহেতু আমাৰ এনেধৰণৰ ঘটনা হৈ গ'ল গতিকে তেওঁলোকেও যাতে আমাৰ এই আমাৰ তেজমাৰটোৰ কাৰণে তেওঁলোকে অলপ আমাক যদি সুবিধা প্ৰদান কৰে তেতিয়া আমাৰ নিশ্চয় ভাল হ'ব কাৰণ আমি যিহেতু অন্ধকাৰ থাকিব লাগিব গতিকে আমি এই গাঁওখনে বিদ্যুৎ ক্ষেত্ৰত আমি কোনো হেৰি নোকোৱাকৈ সংকোচ নোকোৱাকৈ আমি বিদ্যুৎ আমি বিল আমি ৰেহাই বিদ্যুৎ বিল আমি পৰিশোধ কৰি আছিলোঁ আমি আৰু আমি স্থানীয় বিধায়ক মহোদয়কো আমি আহ্বান জনাম তেওঁ যাতে আমাক এই মানে আমাৰ এই প্ৰব্লেমটো যাতে আমাক তেওঁলোক তেওঁ অলপ চ'ল্ভ কৰে তেওঁকো আমি আহ্বান জনাম যোৱা যোৱা ৰাতি প্ৰায় চাৰে এঘাৰমান বজাত মই মানে উঠা হোৱাৰ পৰা উঠি পিনে মোবাইলটো অলপ চাৰ্জত দিছিলোঁ তাৰপিছত খুব পা ধৰক পাঁচ দহ মিনিটৰ পিছতে কাৰেণ্টটো গৈছে কিন্তু মই ভবা নাছিলোঁ কাৰণ যিহেতু কাৰেণ্টটো প্ৰায় গৈয়ে থাকে অহা যোৱা কৰি থাকে এইকেইদিন যিহেতু আমাৰ খুব মানে পৰিস্থিতি আৰু হেৰি আহ বতাহ বৰষুণৰ পৰা আদি কৰি বিলাক হৈ আছে গতিকে কাৰেণ্টটো প্ৰায় অহা যোৱা কৰি থাকে আমিও নাভাবিলো এতিয়াও যাতে এনেকুৱা ধৰণৰ ঘটনা আমি দেখাও নাই বা ধৰক শুনাও নাই গতিকে আমাৰ এই গাঁৱতে যে এনেকুৱা ধৰণৰ ঘটনা হব ভবাই নাছিলো